নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ৰিয়েল ফেক্টছ আছাম। বন্ধুসকল, এটা গুৰুত্বপূৰ্ণ নটিছৰ লগতে দুটা উল্লেখযোগ্য কাৰেণ্ট এফেয়াৰ্ছ লৈ আজিৰ এই ভিডিঅ'টো লৈ আনিছোঁ। প্ৰথমতে দিবলৈ লৈছোঁ যে DHSৰ নন টেকনিকেল পৰীক্ষাসমূহৰ এক্সাম ডেট ঘোষণা কৰা হৈছে। ইতিমধ্যে এখন নটিছ আমাৰ হাতত আহি পৰিছে, 12 ফেব্ৰুৱাৰী তাৰিখে 2023 চনৰ অনুষ্ঠিত হ'ব। DHS তথা আয়ুষ বিভাগৰ যিসমূহ পদ আছিলে সেই পদসমূহৰ নন টেকনিকেল পৰীক্ষাসমূহ 12 ফেব্ৰুৱাৰী তাৰিখে। ইয়াত স্পষ্টকৈ চাওক যে ACS বিষয়ালৈ এখন নটিছ আহিছে আৰু এই নটিছখনৰ পৰা এইটো স্পষ্ট হৈ পৰিছে যে 12 ফেব্ৰুৱাৰীত 2023 চনৰ 12 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব নন টেকনিকেল পৰীক্ষাসমূহ আৰু ইতিমধ্যে 22 জানুৱাৰী তাৰিখে গ্ৰেড ফ'ৰৰ এক্সামসমূহ অনুষ্ঠিত হোৱাৰ কথা আমি উল্লেখ কৰিছোঁৱেই। গতিকে যিসকলে গ্ৰেড 3 গ্ৰেড 4 সকলোতে এপ্লাই কৰি থৈছে, আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক। আমিও আমাৰ চেনেলৰ তৰফৰ পৰা DHS বা SSC GD-ৰ বাবে বিভিন্ন ধৰণৰ ভিডিঅ' দি যাম। আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে অতি দৰকাৰী দুটা কাৰেণ্ট এফেয়াৰ্ছ লৈ আনিছোঁ। ইতিমধ্যে অসম বৈভৱ, অসম গৌৰৱ আৰু অসম সৌৰভ বঁটা ঘোষণা কৰা হৈছে। অসম বৈভৱ বঁটা এইবাৰ লাভ কৰিছে ডাক্তৰ তপন শইকীয়া, এখেত কৰ্কট ৰোগ বিশেষজ্ঞ হয়। ঠিক সেইদৰে অসম সৌৰভ বঁটা লাভ কৰিছে শ্ৰী কৃষ্ণ ৰয়, এখেত ভ্ৰাম্য থিয়েটাৰৰ প্ৰযোজক। শ্ৰী গিলবাৰ্টছন চাংমা, এখেত প্ৰাক্তন ফুটবলাৰ। শ্ৰীমতী নয়নমণি শইকীয়া, স্বৰ্ণপদক বিজয়ী কমনৱেলথ গেমছ। ডক্টৰ বিনয় কুমাৰ শইকীয়া, অধ্যক্ষ বিজ্ঞানী নেইছ যোৰহাট। ডাক্তৰ শশীধৰ ফুকন, স্বাস্থ্যসেৱাৰ যুটীয়া সঞ্চালক যোৰহাট। ঠিক সেইদৰে অসম গৌৰৱ বঁটা লাভ কৰিছে শ্ৰীমতী ধৃতিমালা ডেকা, শ্মশান বন্ধু হয়। শ্ৰী দেৱজিৎ বৰ্মন, প্ৰগতিশীল মীনপালক। শ্ৰী ৰুস্তম বসুমতাৰী, পৰিৱেশ সংৰক্ষণ। শ্ৰী মাঞ্জেলা, পৰিচালক সঞ্চালক চিংফো ইকোলছ। শ্ৰী বিনন্দ হাতীবৰুৱা, পক্ষী প্ৰেমী। শ্ৰী অতুল চন্দ্ৰ বৰুৱা, প্ৰাক্তন সেনা বিষয়া আৰু সমাজকৰ্মী। শ্ৰীমতী কল্যাণী ৰাজবংশী, সমাজকৰ্মী। তদুপৰি আৰু কেইগৰাকীমানে লাভ কৰিছে অসম গৌৰৱ বঁটা। শ্ৰীমতী শীলা গোৱালা, আশাকৰ্মী। ডক্টৰ যোগেশ দেউৰী, ৰেচম বিভাগৰ প্ৰাক্তন সঞ্চালক BTC। ডক্টৰ পংকজলাল গগৈ, হাঁহ কুকুৰা উদ্যোগী। শ্ৰী সৰ্বেশ্বৰ বসুমতাৰী, প্ৰগতিশীল কৃষক। শ্ৰী মানথাং মাৰ, মাটি কঁঠাল ৰপ্তানিকৰ্তা। ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মা, উদ্যান শস্যবিদ। শ্ৰী দয়াল গোস্বামী, সত্ৰীয়া সংস্কৃতিৰ সাধক মুখাশিল্প। ডাক্টৰ ইফতিকাৰ আহমেদ, এইডছ বিৰোধী সজাগতা কৰ্মী। এইসকল ব্যক্তিয়ে আছিলে অসম বৈভৱ, অসম সৌৰভ তথা অসম গৌৰৱ বঁটা বিজয়ী ব্যক্তি। আটাইলৈ আমাৰ চেনেলৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বন্ধুসকল, এইবাৰ লৈ আহিছোঁ এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ গুৰুত্বপূৰ্ণ খবৰ। প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী উইল লঞ্চ দ্য ৱৰ্ল্ডছ লংগেষ্ট ৰিভাৰ ক্ৰুজ, হুইচ উইল ট্ৰেভেল ফ্ৰম বাৰাণসী ইন উত্তৰ প্ৰদেশ টু ডিব্ৰুগড় ইন আছাম ভিয়া বাংলাদেশ অন 13 জানুৱাৰী 2023। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদী ক্ৰুজটো উদ্বোধন কৰিব 13 জানুৱাৰী তাৰিখে, যিটো উত্তৰ প্ৰদেশৰ বাৰাণসীৰ পৰা অসমৰ ডিব্ৰুগড় পৰ্যন্ত আহিব, একেখন জাহাজতে আহিব পৰা হ'ব। গতিকে দিছ উইল বি দ্য ছিংগল লাৰ্জেষ্ট ৰিভাৰ জাৰ্ণি বাই এ ছিংগল ৰিভাৰ শ্বিপ ইন দ্য ৱৰ্ল্ড। এখন জাহাজৰ দ্বাৰা একেটা যাত্ৰাই কৰিব পাৰিব, ভিয়া বাংলাদেশ, বাংলাদেশৰ মাজেৰে আহিব। আৰু এই ৰিভাৰ ক্ৰুজটোৱে হৈছে পৃথিৱীৰ আটাইতকৈ দীঘল ৰিভাৰ ক্ৰুজ আৰু ইয়াৰ নাম থৈছে গংগা বিলাস ক্ৰুজ, যিটোৱে 400 কিলোমিটাৰ সাঙুৰি ল'ব আৰু প্ৰায় 27খন ৰিভাৰ ছিষ্টেম ইয়াত অন্তৰ্ভুক্ত হৈ আছে, ইনক্লুডিং গংগা, ভাগীৰথী, হুগলি, ব্ৰহ্মপুত্ৰ, ৱেষ্ট কোষ্ট কানেল। সম্পূৰ্ণ যাত্ৰাৰ সময়ত ই 50 দিন সাঙুৰি ল'ব, বহুকেইখন উল্লেখযোগ্য নদী সাঙুৰি ল'ব আৰু বাংলাদেশত ই প্ৰায় 1100 কিলোমিটাৰ পথ অতিক্ৰম কৰিব। গতিকে বন্ধুসকল, এই দুটাই আছিলে দুটা আজিৰ ডেটৰ উল্লেখযোগ্য কাৰেণ্ট এফেয়াৰ্ছ, যিটো আপোনালোকৰ DHS বা আপোনালোকৰ যিখিনি ইণ্টাৰভিউ আছে তাৰ বাবেও প্ৰয়োজনীয় হ'ব গ্ৰেড 4ৰ আৰু গ্ৰেড 3 বা গ্ৰেড 4 বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ বাবেও এইখিনি কথা যথেষ্ট সহায়ক হ'ব।
গতিকে যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আমি বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰি থাকোঁ আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে আমি বিভিন্ন ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনসমূহ পাই যাব পাৰে। ঠিক আছে বন্ধুসকল, আজিলৈ আপোনালোকক এৰিছোঁ। ধন্যবাদ।